মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি অনবদ্য অৱদান আৰু তেখেতৰ যি দাৰ্শনিক চিন্তা, এই আচলতে গোটেই বিশ্বব্যাপী প্ৰচাৰ কৰাটোৱেই আমাৰ অন্যতম উদ্দেশ্য। আমি সেইকাৰণেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত ইতিমধ্যে গৱেষণা বঁটাও দিছোঁ আৰু মহাপুৰুষ শংকৰদেৱৰ নামতে আমি ভাওনা সভা অনুষ্ঠিত কৰি আহিছোঁ। আৰু এইবাৰো আমি ঠিক সেই উদ্দেশ্যে ওলাইছোঁ, অন্ততঃ আমি সেই বিশ্বৰ সভাত অন্ততঃ মহাপুৰুষজনাৰ মূল সংস্কৃতিৰ কথা আৰু দৰ্শনৰ কথা আৰু তেখেতৰ যি বিশাল অৱদান, এই কথাখিনি যদি অকণমান তাত কৈ থৈ আহিব পাৰোঁ, নিশ্চয় এই প্ৰচাৰ প্ৰসাৰ সহায় কৰিব। তাৰ এখন ইউনিভাৰ্চিটিয়ে আমাক এটা লেকচাৰ দিবৰ কাৰণে মাতিছে। ইউনিভাৰ্চিটিখন হৈছে ৰুটগাৰ্ড ইউনিভাৰ্চিটি, নিউ জাৰ্চি। তেওঁলোকে এবাউট শংকৰদেৱ এণ্ড কৃষ্ণ কালচাৰ ওপৰত এটা লেকচাৰ দিবলৈ কৈছে। আৰু আনহাতে আমাৰ আমেৰিকাৰ যিসকল অসমীয়া লোক, তেওঁলোকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিথি পাতে। এইবাৰো 24 ছেপ্টেম্বৰ তিথি পাতিছে। সেই 24 ছেপ্টেম্বৰত আমি তিথিত মহাপুৰুষ শংকৰদেৱৰ সংস্কৃতি তথা অসমীয়া সংস্কৃতিৰ ওপৰত আমি এটা ভাষণ ৰাখিম।